যি বার্মিজ সুপাৰি অবৈধ বার্মিজ সুপাৰিৰ লগত ব্যৱসায়ৰ লগত জড়িত আৰু গোটেই উত্তৰ পূৰ্বাঞ্চলত তেওঁ এই অবৈধ সুপাৰিৰ ব্যৱসায়ৰ তেওঁ হ'ল কিংপিন। তেওঁ বহুদিন ধৰি উত্তৰ পূৰ্বাঞ্চলত এই ব্যৱসায় চলাই আছিলে। তেওঁৰ নাম হ'ল মুছা আহমেদ ছিদ্দিকী। তেওঁৰ ঘৰ হ'ল নীলাম বজাৰ কৰিমগঞ্জ আৰু তেওঁ থাকে মিজোৰামত। মিজোৰামত থাকি তেওঁ যোৱা বহুত বছৰ ধৰি তেওঁ এই অবৈধ চুপাৰীৰ ব্যৱসায় চলাই আছে। গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চৰ পৰা লৈ আমি তেওঁক বহুত দিন বিচাৰি আছিলোঁ আৰু তেওঁ পলাতক অৱস্থাত আছিলে। গতিকে তেওঁক আমি যোৱাকালি আমি ধৰিবলৈ সক্ষম হ'লোঁ। তেওঁ ইয়াৰ পৰা তেওঁ ফ্লাইটৰ যোগেদি বাহিৰত যোৱাৰ কিবা পৰিকল্পনা কৰিছিলে। আমাৰ গোপন খোৱাৰ সূত্ৰে আমি গৈ তেখেতক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু ধলাই থানাৰ কেছত মোকৰ্দমাত তেখেতক আমি ইতিমধ্যে এৰেষ্ট কৰি হাজোতলৈ প্ৰেৰণ কৰিছোঁ আৰু প্ৰেৰণ কৰিও আমি পুলিচ কাষ্টডিত আনিছোঁ। তেওঁক বৰ্তমান সোধপোছ কৰি আছোঁ। তেওঁ এই যিটো অবৈধ চুপাৰীৰ ব্যৱসায় আছে, এই চুপাৰীটোৰ এটা মুখ্য ব্যক্তি, মুখ্য কিংপিন, আৰু তেওঁ এই ধৰণে অবৈধ ব্যৱসায় বহুদিন ধৰি চলাই আহিছে। আৰু আপোনালোকে জানে যে এই ব্যৱসায়টো, অবৈধ যি চুপাৰীৰ ব্যৱসায়, সেই ব্যৱসায়টো সম্পূৰ্ণ আমাৰ বৰ্তমান আমাৰ ইয়াত নিষিদ্ধ। আৰু মাননীয় মুখ্যমন্ত্ৰী যে আহ্বান জনাইছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে যে কোনো পৰিস্থিতিত বাৰ্মিজ চুপাৰীৰ সৰবৰাহ আমাৰ জিলাৰ ভিতৰত বা অসম ৰাজ্যৰ ভিতৰত হ'ব নোৱাৰে। গতিকে আমি ইয়াত তৎপৰ হৈ আছোঁ, অধিক তৎপৰ হৈ আছোঁ আৰু এই তৎপৰতাৰ ক্ষেত্ৰত যাওঁতেই আমি এই ব্যক্তিজনক, যিজন ব্যক্তিয়ে ফ্লাইটৰ জৰিয়তে বাহিৰত যোৱাৰ কিবা পৰিকল্পনা কৰিছিলে, সেই সময়ত আমি তেওঁ মিজোৰামৰ পৰা আহি ইয়াত শিলচৰ এয়াৰপৰ্টলৈ যাব বিচাৰি থাকোঁতেই আমি তেওঁক কৰায়ত্ব কৰিছোঁ আৰু তেওঁক এতিয়ালৈকে, বৰ্তমানলৈকে তেওঁ পুলিচ হাজোতত তেওঁ আছে আৰু আমি জোৰ তদন্ত চলাই আছোঁ আৰু তেওঁক আমি তেওঁৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে সাজু হৈছোঁ। আৰু এটা কথা আপোনালোকক জনাই থওঁ যে তেওঁ ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত যি এই অবৈধ ব্যৱসায় চলাই লোকসকলৰ সৈতে জড়িত হৈ আছে। গতিকে যিসকল লোক এই অবৈধ ব্যৱসায়টোৰ সৈতে জড়িত আৰু তেওঁৰ এই আমাৰ এই ব্যৱসায়টো চলাই যাওঁতে তেওঁ যিবিলাক লোকক লগত লৈ এই কাম কৰি আছে ব্যৱসায়, তেওঁলোককো আমি